Rahul Gandhi dhon sampatti kiman? Mati bari bahon aholongkar kiman ase? Mononoyonor samoyot hopotnamat ki ki totthyo dile Keralar Wayanad samostir sangkot prarthi Rahul Gandhie? Dekhot khujirei Bharat jatra kori phura Rahul Gandhi ekhon bahonoro malik nohoy. Nijakoi ghor matiu nai. Gari mati bari nohoa deka ejonok dora hisabe poson koriboloi kunuba patriye chintat poribo pare kintu enekua totthyo di etia dekhbakir posontor patro hoboloi chesta cholaise Rahul Gandhie. 20 কোটি টকাৰ সম্পত্তিৰ হিচাপ দি বুধবাৰে মনোনয়নৰ সময়ত শপতনামা দাখিল কৰিলে কংগ্ৰেছৰ নেতাগৰাকীয়ে। এই 20 কোটি টকাৰ ভিতৰত স্থাৱৰ সম্পত্তিৰ পৰিমাণ প্ৰায় 11 কোটি টকা আৰু অস্থাৱৰ সম্পত্তিৰ পৰিমাণ 9 কোটি টকা। শপতনামাৰ মতে ৰাহুল গান্ধীৰ নগদ ধন আছে মাত্ৰ 55000 টকা। বেংকত আছে 26,25,000 টকা। বিভিন্ন বোন আৰু শেয়াৰ বজাৰত আছে 3 কোটি 33 লাখ টকা। Mutual fund আছে 3 কোটি 81 লাখ টকা হুনৰ অলংকাৰৰ বন্ধত আছে 15 কোটি 21 লাখ টকা আনহাতে ৰাহুল গান্ধীৰ অলংকাৰৰ পৰিমাণ হল 4 কোটি 20 লাখ টকা দিল্লীৰ মেহৰুলিত ৰাহুল গান্ধীৰ কৃষিভূমি টকাৰ লগতে গুৰগাঁওত আছে ব্যক্তিগত কাৰ্যালয় এই কাৰ্যালয়টোৰ মূল্য 9 কোটিৰ অধিক নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট Rahul Gandhi dhon sampatti kiman? Mati bari bahon aholongkar kiman ase? Mononoyonor samoyot hopotnamat ki ki totthyo dile Keralar Wayanad samostir sangkot prarthi Rahul Gandhie? Dekhot khujirei Bharat jatra kori phura Rahul Gandhi ekhon bahonoro malik nohoy. Nijakoi ghor matiu nai. Gari mati bari nohoa deka ejonok dora hisabe poson koriboloi kunuba patriye chintat poribo pare kintu enekua totthyo di etia dekhbakir posontor patro hoboloi chesta cholaise Rahul Gandhie. 20 কোটি টকাৰ সম্পত্তিৰ হিচাপ দি বুধবাৰে মনোনয়নৰ সময়ত শপতনামা দাখিল কৰিলে কংগ্ৰেছৰ নেতাগৰাকীয়ে এই 20 কোটি টকাৰ ভিতৰত স্থাৱৰ সম্পত্তিৰ পৰিমাণ প্ৰায় 11 কোটি টকা আৰু অস্থাৱৰ সম্পত্তিৰ পৰিমাণ 9 কোটি টকা শপতনামাৰ মতে ৰাহুল গান্ধীৰ নগদ ধন আছে মাত্ৰ 55000 টকা বেংকত আছে 26,25,000 টকা বিভিন্ন বোন আৰু শেয়াৰ বজাৰত আছে 3 কোটি 33 লাখ টকা Mutual fund আছে 3 কোটি 81 লাখ টকা হুনৰ অলংকাৰৰ বন্ধত আছে 15 কোটি 21 লাখ টকা আনহাতে ৰাহুল গান্ধীৰ অলংকাৰৰ পৰিমাণ হল 4 কোটি 20 লাখ টকা দিল্লীৰ মেহৰুলিত ৰাহুল গান্ধীৰ কৃষিভূমি টকাৰ লগতে গুৰগাঁওত আছে ব্যক্তিগত কাৰ্যালয় এই কাৰ্যালয়টোৰ মূল্য 9 কোটিৰ অধিক নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট